राम राम रुपए बेलेग दे आए राम जुगी रुपए बेलेग আ বছ তো কি বল লাগিব তোমালোকে সাবস্ক্রাইব কৰি দিয়া মই বৰ দিম অ বৰ মই বৰ দিব সাবস্ক্রাইব কৰি দিয়া ৰে ৰাইজ মেনেজাৰ আদি ৰূপ লাগে অ কি হ ফুৰ্তি গম নাপাওঁ ৰে আৰু আৰে কি হৈছে ঐ নে ফুৰ্তি নে কি হ ফুৰ্তি তুমি হে জানা দে নমস্কাৰ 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 বন্ধুসকল স্বাগতম জনাইছো আপোনালোকক আমাৰ ইউটিউব চেনেল হুনুৱালী অসমলৈ বাকি সাইড থাকক মজা আছে এনজয় টু মেইন সাই আছে ভাল লাগিছে আৰু আপোনালোকে সাবস্ক্রাইব টো কক দি আৰু কমেন্ট সমেন মারক দি কমেন্ট মারক একদম বাকি তাতে গৈ আও মানে ভাল লাগিলে কৈ দিব কি কৈবলা কৈ দিব হেতু গম পায় আৰু কমেন্ট লাগে বাকি তাতে গৈ দেখো আমি মজা আছে মই খৰাই সময় নে হাঁহি আছো আও কেলে বেলেক দুখ কেলে আজি ইমান ফোন কৈছে ফোনটো রিসিভ কৰা নাই গুৱাকে কোন হে লোক কহাঁ সে আতে হে বাকী ৰাইজসকল এইফালে দীপদাৰ ৰৈ আছে আজি নাৱত ভাও কৰিব দীপদাৰ মজা আছে এতিয়া একদম হাতমোজা চাতমোজা লগাই পূৰা একদম যাব এতিয়া ধূলিময় ৰাস্তা বুলি কৈছে কিন্তু দেই ৰাইজ এতিয়া ৰাইডাৰ তাতে গৈ দেব কি হ'ব অঁ এতিয়া বৰ্তমান ৰাইডাৰ হৈ আছে তাৰপিছত গৈ দেবৰ কি হ'ব বাকী ৰাইজসকল মজা আছে গৈ থাকোঁ তিনিওজন ওলালোঁ মেলিলোঁ এতিয়া একদম হেভিকৈ গৈ থাকোঁ দেই হেভিকৈ দেই চাই থাকক বালি গোটেই ধূলি মোক ঢাকিলে বাকী ৰাইজসকল আহি আছো ধূলিময় ৰাস্তাত গৈ আছো আজি পাউডাৰ ইমানেই নাসানিলো ভালেই হ'ল আজি পাউডাৰ সানিয়ে ল'লো ৰাইজ ধূলি ৰাফা পাউডাৰ ব্যতিক্ৰম লেখিয়া লাগিছে ইয়াৰে ছোৱালী দল তেওঁলোকে মানে ধুনীয়াকে বিলাই মেলি আছে দেই ৰাইজ তেওঁলোক মই সুধিলোঁ ইয়াৰে বুলি কৈছে বিহুবোৰৰে হয় সেইটো দল লোকেল বাকী সকলোকে ধুনীয়াকৈ বিতৰণ কৰি আছে ৰাইজ সকলোৱে খাই আছে আমাৰ মেনেজাৰ যাই আছে বৰ ধুনীয়া হৈছে দেই অনুষ্ঠান হয় আছে ঠিক আছে ল'ৰাই লাজ কৰে কিন্তু আজিকালি ছোৱালীয়ে লাজ নকৰে নকৰে সেইটো মজা বাকী ৰাইজসকল সকলোটি ওলাই আছে এইফালে আজি ৰক্তিম দা কায়াধু ন বাকী আমাৰ দীপদা নাৰদ বাকী আমাৰ জীৱন দা আজি দিতি বঢ়িয়া বাকী এই ভাইটিটো নতুন চাওঁ ভাইটিটো তোমাৰ নামটো কি প্লাৱনজ্যোতি নাথ তোমাৰ ঘৰ কোন জেগাত গৰিহাগৰ সুন্দৰ জেগা সুন্দৰ আজি কি কৰিবা লক্ষ্মী সুন্দৰ বাকী আমাৰ এয়া ৰূপম প্ৰফে ভাগ্য ভাল এতিয়ালৈকে এইটো কথা ভাগ্য ভাল ই এতিয়ালৈকে টেক্সত পোৱা নাই ভাল লাগিছে ঠিক আছে বাকী এইফালে ভণ্টিহঁতে চাই আছে ধুনীয়াকে
ধুনিয়াকে হেতি চাই আছে চাও তুমি আঁতৰি দিয়া অকণমান আঁতৰি দিয়া হাঁহ কৰি ধৰিবা নমস্কাৰ এই ভণ্ডি কৰি খোৱাই দিয়া আমাৰ ধুকুটা ছোৱালীজনী অ' ভণ্ডি ঠিক আছে ঠিক আছে সদা ভাগিনীয়েক অ' ধুনীয়া ধুনীয়া ও সদা ভাগিনীয়েক মানে বাকী ভাইটি চাইছা দীপমক চিনিব নে বাকী ৰাইজসকল চাই থাকক মজা আছে দেখুৱাম আমাৰ মেনেজাৰ ইতিমধ্যে মিটিৰ ওলালে আৰু মেনেজাৰ ক'তনো হেৰাই যায় ঠিক নাই আজি হেৰালে দুবাৰ হেৰাইছে ফোন কৰি কৰি মই পাগল হৈ গৈছো নাই অ ই একদম আজি ধুনীয়া কিতাপত আছে ঠিক আছে ঠিক আছে বাকী ৰাইজসকল ধুনীয়াকে চাই থাকক দেখুৱাম মজা আছে এনজয় কৰি থাকক বাকী আমাৰ দুহাৰ পাৰ্টি পুৰা হোলী চাই আছে দেই হোলী সেই গাই আছে আমাৰ বৰপেটীয়া হোলী গীত চলি আছে আমাৰ সকলোতে বহি চাই আছে দেই ভাইটি তুমি ইন্দ্ৰ ইন্দ্ৰ পেইণ্ট হোৱাগৈ নাই কেলে ইমান দেই বাকী সকলোতে বহি আছে এইফালে অংকুৰা আছে আমাৰ মেনেজাৰ আছে লগত বাকী গোহাইটো আছে মেনেজাৰ একদম পুৰা হেৰি শ্ৰোতা অঁ মেইন মানুহ মেইন মানুহ মেইন মানুহ সেয়া তেওঁ হোলী একদম পুৰা উপভোগ কৰি আছে প্ৰদীপদা আজি লখিপু কৰিম আৰু দুইজনে বাকী সকলোতে বহি আছে ইয়াত আৰু মেনেজাৰ কিবা এটা কৈ দিয়া হোলী গীত তুমিও কিবা এটা হোলী গীত পুৰা হেৰি কৰি আছো শুনি আছো শুনি আছা ন ভাল লাগিছে হোলী হৈ গ'ল খালি তোমাৰ মোক মানে গোহাইন দিবাগে আকৌ হোলী বাবে দেৰি হোৱাটো খাটাং হৈ গ'ল বাকী ৰাইজ মানুহ আহিছে আৰু ৰাইজৰ সমাগম হৈছে ইয়াত এতিয়া হোলী গীত চলি আছে বাকী মেনেজাৰ আজি খানাটো কেনেকুৱা পালা তুমি কোৱা কি প্ৰব্লেম খাবলৈ মন নকলে নকলেও মন গৈ আছে নি ৰহস্যটো ৰাইজ আপোনালোকক দেখুৱাইছিলো অথনি সেইটোৱে ৰহস্য মই গম পালো দেই ৰাইজ ৰাইজ পুৰা মেকআপ কৰি আছো দহ দিন বা আজি কয়া ধু ওলাইছো আজি একদম মাত বেয়া কিন্তু মাত ভাগি আছে ওলাব ওলাব মাত ওলাব এয়া ৰেডি হৈছে আৰু দেই মেকআপ জেং হৈছে আজি কখিব ন কি কিবা লৈছা নেকি মজা মজা দেই আজি বিষ্ণু ৰূপত ভাইটি নামটো কি অঁ শশাংক গোস্বামী আজি বিষ্ণু ৰূপত বৰ ধুনীয়া লাগিছে দেই শুভেচ্ছা জনাইছোঁ ধুনীয়াকৈ কৰিবা এয়া আজি দীপদা নাৰদ একেৰাহে কৰিয়ে থকা হৈছে দীপদাৰ লগত দেই চাগে ধুনীয়া লাগিছে হয় হয় মাত ভাগি গৈছে নাৱতে নাভাগিব কেলে বাকী আমাৰ এয়া বগাই ওলাইছে ধুনীয়াকে আজি বিজয় নে জয় বিজয় ধুনীয়া ধুনীয়া ভাইটি চাইছা এয়া মেনেজাৰ ভনীয়েক নহয় আমাৰ ভাইটি বাকী মেনেজাৰ আজি উখল মাখল পৰিৱেশ দেই আজি মেনেজাৰ মানে কি গৈছে তালৈ বাহিৰলৈ গৈছে ৰাইজ আহিছে গৈছে ৰাইজ আহিছে কি হৈছে বাকী মেনেজাৰ আজি খাবলৈ মন নগ'লেও ৰিচিপশ্যনত ঘৰতো সোমাইছে কেলৈ জানো মই মানে ক'ব পৰা নাই দেই এতিয়ালৈকে দহ বাৰ গালো আৰু দুবাৰ যাম আৰু নাযাওঁ আৰু কিমান ক'ব একেটা কথাকে এয়া নতুন প্লেট আৱিষ্কাৰ কৰিছে আমাৰ জ্যোতি জীৱন দাই পিং লগা প্লেট সুন্দৰ সুন্দৰ খাই থাকক বাকী আমাৰ ৰক্তিম দা আজি কায়াত হ'ল সুন্দৰ ঠিক আছে ঠিক আছে ঠিক আছে এয়া ফটো চোৱাত ব্যস্ত ঠিক আছে বাকী আজি এই ভাইটিটো প্ৰহ্লাদ গাইছে হয় নাই বাকী আমাৰ কাশ্যপ
কাশ্যপ নামটো কি আছিলে জিন্তু দাস জিন্তু দাস কাশ্যপ আজি দেই বাকী ভাইটিয়ে ধুনীয়াকৈ একদম পিন্ধাই আছে দে চাওঁ ভাইটি এইফালে চাই দিয়া অঁ আমাৰ আজি জয় হয় না জয় জয় সুন্দৰ বাকী ব্ৰহ্মাৰে ঠিক আছে ঠিক আছে ঠিক আছে নামটো কি বিশ্বজিত বৰা বিশ্বজিত বৰা অঁ বিশ বাকী আৰু বডি পেইণ্ট কৰি ল'ব লগা হৈছে না অৰ্ডাৰ দেই ৰাইজ একদম বাকী উখল মাখল এটা পৰিৱেশ পূৰা সকলোটি ওলাই আছে মই চাৰি সিদ্ধক দেখুৱাই দিওঁ চাৰি সিদ্ধ এয়া ওলাইছে ভাইটিৰ নামটো কি ৰাহুল শইকীয়া লগাই থাকা দেই অঁ বাকী এইজন সিদ্ধৰ নাম কি অঁ সুন্দৰ ধুনীয়াকৈ কৰিবা শুভেচ্ছা জনাইছোঁ দেই আমাৰ এইজন সিদ্ধৰ নামটো কি জ্যোতিষ্ময় হাজৰিকা সুন্দৰ ধুনীয়াকৈ কৰিবা দেই আমাৰ এজন সিদ্ধ সুন্দৰ সুন্দৰ মজা ধুনীয়াকৈ কৰিবা দেই বাকী সকলোটি ওলাইছে প্ৰদীপ দা বঢ়িয়া বঢ়িয়া মোচ লগাই আছে পুৰা আমাৰ এইফালে ইন্দ্ৰ মেকআপ মাৰি আছে ৰাইজ বাকী আজি এই ভাইটিটোৱে মুখা আমাৰ সকলোটি মুখা ব্যৱস্থাপনা আমাৰ ভাইটি সুন্দৰ শুভেচ্ছা জনাইছোঁ দেই বাকী আমাৰ মহাকাল আজি মহাকাল এনেকৈ ওলাব নেকি মেকআপ নকৰে নি বাকী আমাৰ ভাওনা চোৱা নাই বহি আছে দেখোন ঠিক আছে ঠিক আছে অহ আজি আমাৰ ৰূপম ৰূপম ভূত্ৰ দেই ধুনীয়া নাচি থৈ আহিলেগৈ ল'ৰাটোৱে ঠিক আছে ৰাইজসকল ওলাই আছোঁ ড্ৰেছ চেছ পিন্ধিছোঁ আৰু এতিয়া ভিডিঅ' দেখুৱাওঁ আপোনালোকক কেনেকুৱা ভিডিঅ' আমাৰ মেনেজাৰে আজি কৰিব ভিডিঅ' আজি ফুট পেলাই দিছে আজি ফুট পেলাই আজি ধুপুদাই পেইণ্ট কৰি দিছে তেওঁ বহুত দিনৰ পিছত বহিছোঁ বাকী বেলেগক দেখুৱাওঁ এয়া ভাইটি ইন্দ্ৰ নামটো কি অমৰজী বৰা হয় মজা আমাৰ এওঁ ড্ৰেছ পিন্ধাই আছে দেই ৰক্ষা নাই ৰিচেপশ্যনলে পাক দুপাক মাৰিবা মনটো ভাল লাগিব দেই হয়নে খোৱা খোৱা তুমি তুমি খাবাই আকৌ চানাই তত নাপায় ৰাইজ পকৰীয়ে তত নাপায় পায় কি হেঁতত ইমানে ধুলি মানে ইয়াত কব নোৱাৰি আৰু খোৱা নামত মাত্ৰ পাথৰ পাব বিহু বা মানুহ এজনক ক'লে বোলে বহুত ধুলি কৈছে ইয়াত ধুলি উলিয়াইহে পইচা পায় মানে পাথৰ হিৰণ্যাক্ষক বেৰি ধৰিছে দেই অঁ বাইদেউ পাইছাই দে নামটো কি নাম মুখৰ ওপৰলৈ কওঁ ওলাম আৰু এতিয়া দুইজনে এইবাৰ প্ৰথম নেকি হয় না প্ৰথম প্ৰথম ৰোল নাই কৰা Oh,
Baki aja Mahakal guys sih lebay di reward dunia apa nih koisi deh. Naro lagi. Dunia itu rahasia nih ori. Kenapa? Dunia aja dunia aja. Baki raya joko dunia ti koi lalu. Ekdom Deborah Indo tuh kita lagi sih nih. Matto raya. Baki raya. Koi gol bahuna koi lu. Etiya raya hola mubahko. Baki bohia swa, ma meneda ya meneda gat to tena. Guys, aji belak kudi lagi sih deh. Tapa, tapa mana belak tapa apa lagi? Aku komen malu kak kok. Ya, ama katok, mana? Hah, tiga, tiga. Baki sound, guli deh, hal lagi lah koi deh. Tisul sound dunia. Apa nak hal lagi? Hei, tak ya deh. Baki bhai dihat ki pain koi lo sioni? Hah? Tiga sah deh. हां दाई मैंने दाल बसे नहीं ये मो दाई लगे तो रंगा पुत्र जी रोजा दे तो तो घाटक रोजा मजा दे कौन है ये लोग कहां से आते हैं कैप नकवा मानो की गोरी गो आपलका सक ए दादा नाय को ए न की गोरी को मिटा छै रहो ओ दादा लास्ट टाइम पा हैक पा ओला बसा रे कोइ नि ना के सब्सक्राइब कोइ बोले कइ दो पता बो माने ए सब्सक्राइब कोइ ले लगा लग कइसे भयले कइसे गदा एने धमाले कइसे रह दे दादा बाबू राम राम रुपए पे लग दे आइचाम जुगी रुपए पे लग नाइस वाह ठीक है सर ठीक है सर ठीक है सर बाकी भाई दी ओ भाई दी ओइला ठीक है सर ठीक है सर ओइला ठीक है सर ए वाली रा कोइले रे पोलारो लगोया है ना ओ आंगोरी पिनिसा ठीक है सर ओ दुनिया बाकी ए तो रा पोली ओ पोली ओ बसन गला ठीक আছে रबोले समय नाय रदे राइस बाकी साओ मास्टर किरा साओ नमस्कार ए आमा मास्टर मास्टर रे ठीक আছে ए दना दन मास्टर कोई आही लगे खाना पर बोल एटा खाना पर बोल चली छे राज आमी खाय पेला हुनकाले जाबोके लागे रे हां एकदम मोय आमा हेलो मैनेजर हां बाकी आमा भाई दिने मास दिसे रे देखो रे देखो रे मास दिसे ए भाई रे देखो रे आओ ए भाई रे आ सिस्टर के बाकी गोल के बड़ा है बड़ा है बड़ा साइज के दिया ओ वन पेटी पेटोन का पेटी पेटी बाकी राय सकल ओ दुबरा जाओ रे जाओ जाओ ओ रखो राय कोई लुही भाव ना बहुत दूर रास्ता जाओ तो ढोली खाए खाए सर माने हम कले जाओ गो दे राय आप लोग लाइक कमेंट शेयर सब्सक्राइब तो कोई दे राय रास्ता सक
Rasta Sok Rice, Bihu Bor ekdom main jaga lah. Bihu Bor, dhuli wile yat paisa. Dhuli wile paisa na yat. Rasta Bhayankar kintu de rice, iman Bhayankar. Rasta otikrom kori ahi apnalokor babe vlog banaisu. Hoy baru ami bhavana korisu. আপোনালোকৰ বাবেও মনোৰঞ্জন দিবলে চেষ্টা কৰিছো এখানে লাইক কমেন্ট শেয়াৰ এটা সাবস্ক্রাইব এটা মাৰক আৰু দেই ৰাইজ কি ৰাস্তা ৰাইজ মৰভূমি ভুকান মৰভূমি বালি